নমস্কাৰ ছাত্ৰছাত্ৰীসকল, আশা কৰোঁ সকলোৱে ভালে আছা। মই আজি তোমালোকৰ কাৰণে লৈ আছোঁ এটা নতুন ভিডিঅ'। এই নতুন ভিডিঅ'ত আমি আলোচনা কৰিম অনুসৰণি 6B প্ৰশ্নবিলাক। অনুসৰণি 6B প্ৰথমটো প্ৰশ্ন আমাক দিছে কি, চোৱা তোমালোকে, এটা সংখ্যা উলিওৱা যাৰ দুগুণৰ লগত 5 যোগ কৰিলে 47 হয়। ছাত্ৰছাত্ৰীসকল, তোমালোকে ক্লাছ 7ত এইবিলাক প্ৰশ্ন পাই আহিছা, গতিকে তোমালোকৰ এইটো কৰোঁতে বহুত সহজ লাগিব। চোৱা, ইয়াতে কি, এটা সংখ্যা উলিওৱা যাৰ দুগুণৰ লগত 5 যোগ কৰিলে 47 হয়। চোৱা, আমাক এটা সংখ্যা উলিয়াবলৈ দিছে, সেই সংখ্যাটোৰ দুগুণৰ লগত 5 যোগ কৰিলে কিমান হ'ব, 47 হ'ব। আমি সংখ্যাটো নাজানো, তেনেহ'লে আমি সংখ্যাটো কি প্ৰথমতে ধৰি ল'ম। চোৱা, আমি যদি প্ৰথমতে ধৰি লওঁ, ধৰা হ'ল সংখ্যাটো এক্স, আমি প্ৰথমতে সংখ্যাটো এক্স বুলি ধৰি ল'লোঁ। তোমালোকে যিকোনো চলক ইয়াতে ধৰিব পাৰা, মই ইয়াতে চলকটো কি ধৰিছোঁ, এক্স। ধৰা হ'ল সংখ্যাটো এক্স। এতিয়া চোৱা, আমাক প্ৰশ্নমতে কি কৈছে, একৰ্ডিং টু কুৱেশ্যন, তুমি ইয়াতে একৰ্ডিং টু কুৱেশ্যনৰ ঠাইত প্ৰশ্নমতে বুলি লিখিব পাৰা। চোৱা, ইয়াতে কৈছে এটা সংখ্যা উলিয়া যাৰ দুগুণৰ লগত, চোৱা সংখ্যাটোৰ কি দুগুণ, আমি সংখ্যাটো কি ধৰিছোঁ, এক্স। এক্সৰ দুগুণ হ'লে আমি কি লিখিম, 2x। যদি তিনি গুণ কয় তেনেহ'লে লিখিম 3x, চাৰি গুণ ক'লে 4x। নিশ্চয় যেতিয়া নাজানে তেতিয়া কি কৈছে আমাক, দুগুণ, তেনেহ'লে আমি কি লিখিম, 2x। দুগুণৰ লগত 5 যোগ কৰিলে, চোৱা দুগুণৰ লগত কি কৈছে, 5 যোগ কৰিব লৈছে, তেনেহ'লে আমি কি যোগ দিম, 5 কিমান হয়, যোগ কৰিলে হয় কিমান, 47। তেনেহ'লে আমি ইয়াতে কি লিখিম, সমান 47। যিখিনিত হয় লিখা থাকে বা পাবা লিখা থাকে সেইখিনি আমি সদায় আমি সমান চিহ্নৰ সোঁফাল লিখোঁ। এতিয়া চোৱা, আমাক আমি সমীকৰণটো কি পাইছোঁ, 2x + 5 = 7। তোমালোকে 6, 8 যেনেকৈ সমাধান কৰিছে ইয়াতে কৰিব পাৰা। এতিয়া প্ৰথমতে কি কয়, 2x টো বাওঁফালে ৰাখিবা আৰু +5 সেইফাল দিবা, তেনেহ'লে ইয়াতে কি থাকিব, 47 +5 সেইফাল গ'লে কি হ'ব, -5। এতিয়া চোৱা, ইয়াতে কি দিছে, 2x = 47 - 5, কিমান হ'ব, 42। ইয়াতে চোৱা, 2 কি হৈছে, পূৰণ হৈছে, গ'লে কি হ'ব, হৰণ হ'ব, তেনেহ'লে আমি লিখিম x = 42/2। এতিয়া 2 এইটো কেইবাৰ যাব, 21 বাৰ যাব। চোৱা, তেনেহ'লে আমাৰ যিটো এক্সৰ মান কিমান ওলাইছে, 21 ওলাইছে। এতিয়া চোৱা, আমাৰ যদি 21, ইয়াতে কি কৈছিল, মিলিছে নাই, তোমালোকে চোৱা, এটা সংখ্যাৰ দুগুণ, তেনেহ'লে যদি আমি 21ক 2 গুণ কৰোঁ কিমান পাম, 42 পাম, হয় নহয়। যদি 42 লগত যদি 5 যোগ কৰি কিমান পাম, আমি 47। তেনেহ'লে চোৱা, আমাৰ সমীকৰণটো কি শুদ্ধ হৈছে, ইয়াতে 47, ইয়াতে 47 হৈছে, তেনেহ'লে আমাৰ যিটো আমাৰ সমাধান হৈছে এইটো কি হৈছে, শুদ্ধ হৈছে। আমি ইয়াতে লিখিব পাৰোঁ যে এতেকে সংখ্যাটো, এতেকে সংখ্যাটো 21, এতেকে আমাৰ সংখ্যাটো কি, 21। নিশ্চয় তোমালোকে 1 নং কুৱেশ্যনটো বুজি পাইছে। এতিয়া আমি 2 নং প্ৰশ্নটো সমাধান কৰিম। চোৱা, 2 নং প্ৰশ্নত আমাক কি দিছে, তিনিটা ক্ৰমিক সংখ্যাৰ যোগফল 39, সংখ্যা তিনিটা কি কি আমাৰ নিৰ্ণয় কৰিব লাগে। আমি যিকোনো তিনিটা সংখ্যা আমি যোগ কৰিলে, মানে চিৰিয়েলি হৈ থকা সংখ্যাকেইটা আমি যোগ কৰিলে 39 পাম। চোৱা, এনেদৰে যদি 1, 2 আৰু 3 এই তিনিটা সংখ্যা যেনেকৈ যোগ কৰিলে আমি কিমান পাম, 6 পাম। ঠিক তেনেদৰে আমি যিকোনো তিনিটা চিৰিয়েলি সংখ্যা যোগ কৰিলে আমি 39 পাম। এতিয়া সংখ্যাকেইটা কি কি আমাৰ নিৰ্ণয় কৰিব লাগে, এতিয়া তোমাৰ কি, প্ৰথমতে তোমাৰ সংখ্যা তিনিটা ধৰি ল'ব লাগিব। এতিয়া তুমি সংখ্যাটো তিনিটা কি ধৰিবা, কেনেকৈ ধৰিবা, এইটো জানিব লাগিব। এতিয়া চোৱা, তোমাক কৈছে যিকোনো তিনিটা ক্ৰমিক সংখ্যা, ক্ৰমিক মানে চিৰিয়েল, ধৰা যে আমি সংখ্যা তিনিটা আমি 1, 2 আৰু 3 বুলি এনেই ভাবি লৈছোঁ যে সংখ্যা তিনিটা 1, 2 আৰু 3। এতিয়া চোৱা, আমি একক যদি এক্স বুলি লিখোঁ, একক কি লিখিছোঁ আমি, এক্স, তেনেহ'লে আমি এইটো এক্স প্লাছ কি লিখিম, এক্স মানে কিমান, 1, তেনেহ'লে 1 যোগ কিমান, এক্স মানে কি, 1, তেনেহ'লে 1 যোগ কিমান, 2 হ'ব, 1, এইটো এক্স মানে কি, 1, তেনেহ'লে 1 যোগ 1 কিমান হ'ব, 2 হ'ব, হ'ল। ঠিক তেনেদৰে আমি এইটো কি, এক্স প্লাছ কিমান লিখিব পাৰিম, এক্স মানে কিমান, 1, একৰ লগত কিমান যোগ কৰিলে 3 হ'ব, 2 যোগ কৰিলে, তেনেহ'লে চোৱা এইকেইটা বাদ দিয়া আমাৰ এইকেইটা নালাগে। এতিয়া আমি সংখ্যা তিনিটা কি ধৰিছোঁ, এটা ধৰিছোঁ এক্স, এটা হৈছে x+1 আৰু এটা হৈছে কি, x+2। তোমালোকে এইবিলাক নিজৰ মতে বেলেগ বেলেগকৈও ধৰিব পাৰা। এতিয়া আমি সংখ্যা তিনিটা ধৰি লওঁ, ধৰা হ'ল সংখ্যা তিনিটা ক্ৰমে, সংখ্যা তিনিটা ক্ৰমে এটা হৈছে কি এক্স, এটা হৈছে x+1, এটা হৈছে কি x+2, তিনিটা সংখ্যা আমি ধৰি লৈছোঁ। এতিয়া চোৱা, কৈছে যে তিনিটা ক্ৰমিক সংখ্যাৰ যোগফল কিমান, 39, তেনেহ'লে আমাক প্ৰশ্নমতে কৈছে যে তিনিটা ক্ৰমিক সংখ্যাৰ যোগফল কিমান, 39, তেনেহ'লে আমি একৰ্ডিং টু কুৱেশ্যনটো কি লিখিব পাৰিম, যে তিনিটা ক্ৰমিক সংখ্যা, তেনেহ'লে ক্ৰমিক সংখ্যা তিনিটা কি, এইটো এটা, এইটো এটা, এইটো এইকেইটাৰ কি যোগফল বুলি কৈছে, আমি যোগ লিখিম, তেনেহ'লে এক্স প্লাছ মানে এটা সংখ্যা লিখিলোঁ আৰু এইটো যোগ কৰিম, x+1 প্লাছ এইটো কি 3 নম্বৰটো, এইটো লিখিম x+2, যোগ কৰাৰ ফলত কিমান হ'ব বুলি কৈছে, 39, তেনেহ'লে আমি সমান লিখিম 39। এতিয়া চোৱা, আমি ব্ৰেকেটবিলাক উঠাই দিওঁ কি লিখিম, x+, এতিয়া ব্ৰেকেটটো উঠাই দিলে x+1, ইয়াতে যদি উঠাই দিওঁ আমি x+2, লিখিব
পাৰিমিতি কিমান থাকিল 39 এতিয়া সহায়ত এক্স কিমান আছে এটা দুটা তিনিটা তাহলে এক্স প্লাস এক্স তাহলে কি তিনিটা এক্স কেইটা আছে এটা দুটা তিনিটা তাহলে আমি লিখিম 3x আৰু এক যোগ দুই কিমান হ'ব তিনি সমান কিমান 39 এতিয়া চোৱা আমি যদি এইফালৰ পৰা তিনি যদি সেইফালে দিওঁ তেনেহ'লে কিমান হ'ব মাইনাছ হ'ব তেনেহ'লে আমি লিখিম 3x ইকুৱেল টু 39 মাইনাছ 3 চোৱা তেনেহ'লে লিখিব 3x ইকুৱেল টু 39ৰ পৰা আমাৰ তিনি গ'লে কিমান থাকিব 36 থাকিব তেনেহ'লে চোৱা এইফালে তিনি পূৰণ সেইফালে গ'লে কি হ'ব হৰণ হ'ব তেনেহ'লে আমি লিখিম x ইকুৱেল টু 36/3 তিনি যদি এইটোক হৰণ কৰোঁ চোৱা তিনিৰে তিনিৰ মাজত একবাৰ ছয়ৰ মাজত দুবাৰ তেনেহ'লে কিমান ওলাল 12 ওলাল তেনেহ'লে আমি লিখিম যে x ইকুৱেল টু 12 চোৱা আমাৰ এক্সৰ মান কিমান ওলাইছে 12 ওলাইছে এতিয়া চোৱা আমি সংখ্যা তিনিটা কি দিছিলোঁ এটা দিছিলোঁ এক্স তেনেহ'লে আমি এতিয়া লিখিব পাৰোঁ যেতিয়াকে নিৰ্ণয় সংখ্যা তিনিটা হল সংখ্যা তিনিটা এতিয়াকে আমি লিখিব পাৰোঁ যে এতিয়াকে নিৰ্ণয় সংখ্যা তিনিটা হল চোৱা আমি আগতে কি লিখিছিলোঁ এটা সংখ্যা লিখিছিলোঁ কি চোৱা ইয়াত চোৱা এটা লিখিছিলোঁ এক্স তেনেহ'লে আমি লিখিম এক্স এক্স মানে আমাৰ কিমান ওলাইছে 12 তেনেহ'লে কি লিখিব 12 আৰু এটা কিমান ধৰিছিলোঁ চোৱা এক্স প্লাছ ওৱান তেনেহ'লে আমি লিখিম এক্স প্লাছ ওৱান তেনেহ'লে কি এক্স মানে কিমান ইয়াত ওলাইছে 12 তেনেহ'লে আমি লিখিম 12 যোগ এক তেনেহ'লে কিমান হ'ব 13 আৰু এটা চোৱা কিমান আছিল এক্স প্লাছ টু তেনেহ'লে আমি লিখিম 12 যোগ দুই তেনেহ'লে লিখিম 12 যোগ দুই কিমান 14 তেনেহ'লে তোমালোকে এতিয়া চোৱা 12 13 আৰু যদি আমি 14 যোগ কৰোঁ কিমান হয় চোৱা দুই তিনি পাঁচ আৰু চাৰি কিমান 9 আৰু এতিয়া চোৱা এক একে দুই আৰু একে তিনি তেনেহ'লে কিমান হৈছে চোৱা 39 আমাৰ কুৱেশ্যনত কি হৈছিল যে তিনিটা ক্ৰমিক সংখ্যা যোগ কৰিলে কিমান হ'ব 39 হ'ব চ' আমি 12 13 আৰু 14 যদি যোগ কৰোঁ আমাৰ কিমান হয় 39 হয় তেনেহ'লে আমাৰ নিৰ্ণয়টো সমাধান হৈছে এইটোৱে গতিকে তোমালোকে নিশ্চয় এইটো বুজি পাইছা এতিয়া আমি 3 নং প্ৰশ্নটো সমাধান কৰিম চোৱা আমাৰ এনচাৰ কিমান হৈছিল 12 13 আৰু 14 এতিয়া আমি 3 নং প্ৰশ্নটো সমাধান কৰিম চোৱা আমাক 3 নং কুৱেশ্যনত কি দিছে তিনিটা ক্রমিক যুগ্ম সংখ্যা ইয়াতে চোৱা আগতো যুগ্ম অযুগ্ম একো কোৱা নাছিল কিন্তু এইটোত কি হৈছে তিনিটা যুগ্ম সংখ্যা চোৱা তিনিটা ক্রমিক যুগ্ম সংখ্যাৰ যোগফল কিমান আছে এতিয়া চোৱা আমি যেতিয়া ধৰিম এতিয়া আমি যুগ্ম সংখ্যা তিনিটা ধৰিম তথাপি কি চিৰিয়েল ক্ৰমিক বুলি কৈছে তেনেহ'লে চিৰিয়েল ধৰিব ধৰা আমি এনেই ভাবি লৈছোঁ যে সংখ্যা তিনিটা এনেই জাষ্ট আমি ভাবি লৈছোঁ 2, 4 আৰু 6 যিহেতু যুগ্ম কৈছে আমি সেইকাৰণে 2, 4, 6 বুলি ধৰিছোঁ যেতিয়া আমাক অযুগ্ম বুলি ক'ব আমাৰ নেক্সট কুৱেশ্যনটো অযুগ্মৰ ওপৰত আছে তেতিয়া আমি কি অযুগ্ম তিনিটা সংখ্যা ধৰিম ধৰা যে আমি ধৰিম 3, 5 আৰু 7 ধৰিম সেইটো তোমালোকৰ হোমৱৰ্ক থাকিব তোমালোকে এইটো নিজে কৰি ল'বা এতিয়া মই এইটো কৰিছোঁ চাবা 2, 4 আৰু 6 ধৰিছোঁ আমি যদি 2ক যদি আমি এক্স বুলি ধৰোঁ তেনেহ'লে চোৱা 2 মানে হৈছে কি এক্স তেনেহ'লে আমি এইটো এক্স প্লাছ কিমান লিখিম এক্স মানে কি 2, 2 যোগ কিমান 4 হ'ব 2 যোগ 2 4 হ'ব তেনেহ'লে চোৱা এইটো কিমান হ'ব এক্স প্লাছ কিমান লিখিম এইটোক চোৱা এক্স মানে 2 কিবা 6 বনাবলৈ তেনেহ'লে আমি কি 4 যোগ কৰিম তেনেহ'লে আমি এইকেইটা বস্তু আমি এতিয়া বাদ দিওঁ আমাৰ এইকেইটা ধৰিলে হ'ল এতিয়া চোৱা আমি এতিয়া ধৰি লওঁ এটা হৈছে এক্স এটা হৈছে এক্স প্লাছ টু আৰু এটা হৈছে কি এক্স প্লাছ 4 এতিয়া তুমি যিকোনো সংখ্যা ধৰিলে আমি এইটোৱে পাম চাবা যদি আমি এতিয়া সংখ্যা যদি বেলেগ ধৰোঁ ধৰিলে আমি সংখ্যা এতিয়া যুগ্ম সংখ্যা তিনিটা আমি চিৰিয়েল ধৰিলে হ'ল যে 12 তাৰপিছত 14 আৰু 16 এতিয়া তুমি মাজত আকৌ গেপ দিব নোৱাৰা যে 12ৰ পিছত তুমি 20 দিলা আকৌ 30 দিলা এনেকৈ দিব নোৱাৰা চিৰিয়েলি মিলিব লাগিব 12ৰ পিছত যুগ্ম সংখ্যাটো কি আছে 14 আছে তাৰপিছতটো কি আছে 16 আছে এনেকৈ ধৰি ল'বা যে 12ক যদি এক্স ধৰোঁ তেনেহ'লে এইটো কি এক্স প্লাছ কিমান লিখিম চোৱা 12 মানে হৈছে এক্স এক্স মানে হৈছে কি 12 তেনেহ'লে 12 যোগ কিমান 14 হ'ব 2 এইটো কি এক্স প্লাছ কিমান লিখিব চোৱা এইটো মানে হৈছে 12 12 যোগ কিমান হ'ব 16 12 যোগ 4 হ'ব 16 চোৱা আমি যিকোনো সংখ্যা ধৰিলে কি আমাৰ এইকেইটা বস্তুৱে আহিব তেনেহ'লে আমি এতিয়া কি লিখিব পাৰোঁ যে ধরা হল ক্রমিক যুগ্ম সংখ্যা তিনিটা ক্রমে সেইটা কি কি এক্স এটা হৈছে এক্স প্লাস টু এটা হৈছে এক্স প্লাস 4 নিশ্চয় এইখিনি কেনেকৈ ধৰিব লাগে তোমালোকে বুজি পাইছা যে তোমালোকক যুগ্ম দিয়ে বা অযুগ্ম দিয়ে তোমালোকে নিশ্চয় নিশ্চয় এইবিলাক ধৰিব পাৰিবা এতিয়া আমাক প্ৰশ্নমতে কি কৈছে আমি লিখি লওঁ চোৱা আমাক প্ৰশ্নমতে কি কৈছে তিনিটা ক্ৰমিক যুগ্ম সংখ্যাৰ যোগফল ইমান যোগ কৰিলে কিমান পাম ইমান পাম তেনেহ'লে আমি এইকেইটা কি যোগ দি দেখাব পাৰোঁ যেতিয়া লিখিব যেতিয়া কি এক্স প্লাছ কি এইটো এটা সংখ্যা লিখিলোঁ এতিয়া কি এইটো 2 নম্বৰ সংখ্যাটো কি এক্স প্লাছ 2 আকৌ 3 নম্বৰ সংখ্যাটো কি এক্স প্লাছ 4 এতিয়া আমাক যোগফল কৈছিল কাৰণে আমি মাজত প্ৰত্যেকটোৰ কি যোগ চিহ্ন দিছোঁ বিয়োগফল দিয়ে তেনেহ'লে আমি কি বিয়োগ চিহ্ন দিম চোৱা এতিয়া যোগফল কিমান বুলি কৈছিল 30 আমি লিখিলোঁ এতিয়া চোৱা আমি ব্ৰেকেটবিলাক উঠাই দিম তেনেহ'লে আমি লিখিম এক্স প্লাছ 2
আকো এটি যদি উঠাই দিও না এক্স প্লাস কি থাকিব 4 ইকুয়াল টু কিমান 30 এতিয়া সোয়াই ফেলে এক্স কেটা আছে এটা দুটা তিনিটা তাহলে কি 3x আকো 2 যোগ 4 কিমান হবো 6 সমান কিমান 30 এতিয়া আমি 6 টু বাফলা পার কি করিম হোফাল দিম কি হবো মাইনাস হয়ে যাব তাহলে এটি কি 3x ফেলে প্লাস 6 ফেলে কি হবো মাইনাস 6 হবো তাহলে 30 মাইনাস 6 তাহলে 3x ইকুয়াল টু 30 এর পরা 6 গলে কিমান থাকিব 24 এতিয়া তোমার এফাল তিনি পুরান এফাল গেল কি হবো হরণ হবো আমি তো লিখি বারো যে এক্স ইকুয়াল টু 24 বাই 3 তিনি যে 24 কেবার যায় 8 বার তাহলে আমি তো লিখি বারো যে এক্স ইকুয়াল টু 8 এতিয়া সো আমি সংখ্যা কেটা যিকেটা ধরেছিল আমি তাতে এক্সর মান বহাই দিলে আমার সংখ্যা তিনিটা বাহির হয়ে যাব সো আমি তিনিটা সংখ্যা কেটেছিল এটা ছিল এক্স এটা ছিল এক্স প্লাস 2 এটা হচ্ছে এক্স প্লাস 4 আমি তো লিখিম যে এতেকে নির্ণয় সংখ্যা তিনিটা হল এটা ধরেছিল এক্স এটা ধরেছিল এক্স প্লাস 2 আর এটা ধরেছিল কি এক্স প্লাস 4 এইটা আমি আগতে ধরে লৈছিল এই ইয়াতে চোৱা ইয়াৰ পৰা ধরে লৈছিল তাৰপিছত ইয়াতে আমি এক্সৰ মান বিলাক বহাই দিওঁ চোৱা এক্স মানে কিমান 8 তেনেহলে আমি কি কৰো এটা হৈছে 8 আৰু এটা কি এক্স প্লাস 2 তেনেহলে এক্স এক্স মানে হৈছে 8 যোগ 2 কিমান হ'ব 10 তাৰপিছত এক্স প্লাস 4 তেনেহলে 8 যোগ 4 কিমান হ'ব 8 4 12 তে চোৱা 8 10 আৰু যদি 12 যোগ কৰো কিমান হ'ব চোৱা 8 যোগ 0 8 যোগ 2 তেনেহলে কিমান হ'ব দহৰ শূন্য হাতত থাকিল এক এক একে দুই হাতৰকে তিনি তেনে চোৱা 30 তেনেহ'লে আমাৰ কি এনচাৰটো মিলিছে নিশ্চয় তোমালোকে এইটো বুজি পাইছা ছাত্ৰ ছাত্ৰীসকল এতিয়া আমি 5 নং প্ৰশ্নটো সমাধান কৰিম 4 নং প্ৰশ্নটো মই সমাধান কৰি দিয়া নাই কাৰণ 4 নং প্ৰশ্ন আৰু 5 নং প্ৰশ্ন প্ৰায় একেই তাতে কেৱল ইয়াতে 5টাৰ ঠাইত তাতে 3টা আছে আৰু ইয়াতে যোগফল কেৱল 35ৰ ঠাইত তাতে 75 আছে ইয়াতে অযুগ্ম অযুগ্ম আছে চোৱা এতিয়া আমি পোনপ্ৰথমতে প্ৰশ্নটো পঢ়িলোঁ চোৱা প্ৰশ্নটো দিছে যে 5টা ক্ৰমিক অযুগ্ম আগৰ প্ৰশ্ন আমি যিটো 3 নং প্ৰশ্নটো কৰিছিলোঁ এইটোত কি আছিল যুগ্ম আছিল গতিকে 5টা ক্ৰমিক অযুগ্ম সংখ্যাৰ যোগফল দিছে কিমান 35 সংখ্যা 5টা কি কি আমাৰ নিৰ্ণয় কৰিব লাগে ক্ৰমিক তেনে চিৰিয়েলি 5টা অযুগ্ম সংখ্যা ধৰি লওঁ প্ৰথমতে এনেই ভাবি লৈছোঁ আমি যে 1 3 5 7 আৰু 9 তেনে চোৱা আমি এক্স ইকুয়াল টু যদি 1 বুলি ধৰি লওঁ মানে এক্স ইকুৱেল টু 1 মানে এক্স সমান 1 তেতিয়া আমি এইটো কি লিখিম এক্স প্লাছ কিমান চোৱা এইটো মানে 1 1 যোগ 2 হ'ব 3 ঠিক তেনেদৰে এইটো কি হ'ব 1 যোগ 4 হ'ব 5 ঠিক তেনেদৰে এক্স মানে হৈছে 1 তেনেহ'লে 1 যোগ 6 হ'ব কিমান 7 ঠিক তেনেদৰে এইটো 1 যোগ 8 হ'ব 9 তেনেহ'লে আমাৰ এইকেইটা বস্তু আমাৰ নালাগে আমি কেৱল এইকেইটা বস্তু মনত ৰাখিলে হ'ল এতিয়া আমি এইকেইটা লিখি লৈছোঁ যে সমাধান ধরা হল 5টা ক্রমিক অযুগ্ম সংখ্যা ক্রমে এটা হচ্ছে কি এক্স তারপর টু কিমান চা এক্স প্লাস 2 তাৰপিছতটো হৈছে এক্স প্লাছ 4 তাৰপিছতটো কি এক্স প্লাছ 6 তাৰপিছতটো কি এক্স প্লাছ 8 এইকেইটা আমি ধৰি লৈছোঁ এতিয়া আমাক প্ৰশ্নমতে কৈছে যে 5টা ক্ৰমী সংখ্যাৰ কি যোগফল 5টা অযুগ্ম ক্ৰমী সংখ্যাৰ যোগফল কিমান 35 তেনেহ'লে আমি ইয়াতে লিখি লওঁ একৰ্ডিং টু কুৱেশ্যন এক্স প্লাছ 2 তাৰপিছত এক্স প্লাছ 4 তাৰপিছত প্লাছ এক্স প্লাছ 6 তাৰপিছত কিমান এক্স প্লাছ 8 ইকুৱেল টু কিমান 35 এতিয়া আমি বাকচবিলাক যদি উঠাই দিওঁ কি লিখি দিম এক্স প্লাছ 2 প্লাছ এক্স প্লাছ 4 প্লাছ এক্স প্লাছ 6 প্লাছ এক্স প্লাছ 8 ইকুৱেল টু 35 চ' ইয়াতে এক্স কেইটা আছে এটা দুটা তিনিটা চাৰিটা পাঁচটা তেনেহ'লে আমি লিখি দিওঁ যে 5x মানে 5টা এক্স এইটো চোৱা 2 যোগ 4 কিমান হ'ব 6 যোগ 6 কিমান 12 12 আৰু 8 কিমান 20 তেনেহ'লে যোগ 20 সমান কিমান 35 সমান 35 তেনেহ'লে আমি এতিয়া লিখিব পাৰোঁ যে 5x ইকুৱেল টু 35 35 ইয়াতে প্লাছ 20 ভাগ লিখিব মাইনাছ 20 তেনেহ'লে আমি এতিয়া লিখিব পাৰোঁ যে 5x ইকুৱেল টু 35ৰ পৰা 20 গ'লে কিমান 15 এতিয়া 5 পূৰণ হৈছে ভাগ লিখিব পাৰোঁ তেনেহ'লে আমি লিখিব পাৰোঁ x ইকুৱেল টু
15 divided by 5 pass it to keep the tiny bar then let me tell x man kiman ulal tini ulal tem likhi baro je teke nirni amak ki ta hanka amak x man ulabo dena amak hanka 500 ulabo chhe then am likhim je teke nirniyo pasta kromik ajugma hanka hol ajugma hanka hol kilkim हम की धरिसिल सवा धरिसिल एटा धरिसिल x एटा धरिसिल x + 2 एटा धरिसिल x + 4 एटा x + 6 एटा x + 8 আমি তো লিখি বৰু যে এটা কি x তাৰ পিছত 2 হৈছে x + 2 তাৰ পিছত 2 হৈছে x + 4 তাৰ পিছত 2x + 6 তাৰ পিছত 2x + 8 এইকেটা আমি ধৰিছিল আমি ইয়াতে কেৱল x ৰ মান বিলাক বহাই দিলে আমাৰ গণিত সমাধান হৈ যাব সবা x মানে হৈছে কিমান 3 বহাই দিলো ঠিক তেনদৰে x + 2 মানে 3 যোগ 2 কিমান 3 যোগ 2 কিমান হ'ব पास ठीक तंदर x plus 4 माने तीनी जोक सारी की मानो बो हाथ ठीक तंदर ये तो की x plus 6 ये तो लिखिए तो नहले तीनी जोक सारी की मान 9 ठीक ये तो लिखिए तीनी जोक 8 की मान 11 तो हम तीनी पास हाथ 9 11 इगेट हम जोक करो हमें क्या अनपाम 35 पाम ये तो है सामार पास नंग पर्सनल हमारा निश्चय तुम लोग ये तो बुझे बेसा दी এতেম 6 নং প্রশ্নটো সমাধান কৰিম 6 নং প্রশ্ন আমাক দিছে সোয়া কোন সংখ্যাক হাতেৰে পূৰণ কৰি 14 বিয়োগ কৰিলে 70 হ'ব ইয়াতে কৈছে যে কোন সংখ্যাক মানে সংখ্যাটো আমাক দিয়া নাই তাহলে প্ৰথমতে আমি সংখ্যাটো ধৰি লওঁ ধৰা হল সংখ্যাটো ধৰা হল সংখ্যাটো আমি x ধৰি লৈছো তুমি ইয়াতে y ধৰিব পাৰা z ধৰিব নিজৰ ইচ্ছা আমি কি প্ৰথমতে x ধৰি লৈছো এতিয়া আমি প্ৰশ্ন মতে আমি সমীকৰণটো প্ৰথমতে বনাই লও সহায়তে কৈছে কোন সংখ্যাক হাতেৰে পূৰণ কৰি তেনহলে আমি সংখ্যাটো কি ধৰিছো x তেনহলে x ক হাতেৰে পূৰণ কৰি তেনহলে x পূৰণ হাত তেনহলে এতে কৈছে সোৱা কোন সংখ্যাক হাতেৰে আমি সংখ্যাটো কি ধৰিছো x তেনহলে x ক হাতেৰে পূৰণ কৰি 14 বিয়োগ কৰিলে হাতেৰে পূৰণ কৰিব সেটা কি 14 বিয়োগ কৰিব লৈছে করিলে কিমান দিছে 70 হ'ব বুলি কৈছে মানে এখিনি কৰাৰ পিছত যেটো আমাৰ मान ওলাব হেতু কিমান কৈছে 70 মানে সমানৰ হেফালে কিমান ওলাব 70 এটো আমাৰ এটা সমীকৰণ হৈছে আমি ইয়াৰ পৰা সমীকৰণটো প্ৰথমতে সমাধান কৰি লবা প্ৰথমতে আমি কি কৰি পূৰণটো কৰি লওঁ x ৰ লগত হাত পূৰণ কৰিলে কিমান পাম আমি 7x পাম মাইনাস 14 সমান কিমান 70 এতে সহায় ফালে মাইনাস 14 সহায় ফালে কি হ'ব প্লাস 14 হ'ব আমি তেনে লিখো যে 7x ইকুৱেল টু 70 প্লাস 14 এফালে মাইনাস 14 আছে এফালে লিখি হ'ল प्लस 14 इतने लिखे हुए रोज़ 7x प्लस हो तो लगा जो हमें 14 जुक करते हैं कि हमारे में 84 पाम ये तो क्या मैं इतने लिखे हुए रोज़ हाथे पहले क्या है से पुराने पहले क्या हुआ हर अंतर में इतने लिखे हुए रोज़ x इक्वल टू 84 बाय 7 इतने जो हाथे जो हमें तो खरन करो कि वन लाए 12 लाए तो नहले हमारे तो x और मान से तो कि वन लाए से 12 हमें x तो किधर सिलो हंखा तो नहले हमारे ये हंखा तो निर्णय करीब दिसिल जे এতে কি আমাৰ নিৰ্ণয় সংখ্যাটো কি মন লৈছে এতে কি আমাৰ নিৰ্ণয় সংখ্যা 2 হল কিমান 12 এটো হৈছে আমাৰ সমীকৰণটোৰ সমাধান এটো হৈছে আমাৰ কি সমীকৰণটোৰ সমাধান আমাৰ x ৰ মান কি মন লৈছে 12 এতে 12 যদি হাতে পূৰণ কৰি 14 বিয়োগ কৰো আমাৰ নিশ্চয় আমাৰ 70 ওলাব নিশ্চয় তোমালোকে এটো বুজি আছা এতে আমি পৰৱৰ্তী ভিডিঅত 7 8 9 10 আৰু 11 কৰি দিম